হেল্ল' দেৰি ষ্টুডেণ্ট ৱেলকাম বেক এগেইন চ' এইটো ভিডিঅ'ত আমি অনুশীলনী চেভেন পইণ্ট ওৱানৰ কুৱেশ্যন ওৱান টু আৰু থ্ৰী সোমা দা হৈছে এতিয়া আমি কুৱেশ্যন ফ'ৰ ফাইভ আৰু ছিক্স আমি সোমা দা কৰিম তোমালোকে ভিডিঅ'টো কমপ্লিটলি চাই যাবা একদম ধুনীয়াকৈ বুজাই দিয়া হ'ব কুৱেশ্যন ফ'ৰত আমাৰ কি কৈছে এল আৰু এম দুডাল সমান্তৰাল দেখাই আন এজৰ সমান্তৰাল ৰেখা পি কিউ পি আৰু কিউ এল আৰু এম দুডাল সমান্তৰাল ৰেখাই চেট কৰিছে চিত্ৰ ছেভেন পইণ্ট ওৱান নাইন চিত্ৰ ছেভেন পইণ্ট ওৱান নাইন যিটো আছে এল আৰু এম সমান্তৰাল ৰেখা আন দুডাল সমান্তৰাল ৰেখা আছে পি আৰু কিউ ৰেখাই ছেট কৰিছে অঁ অ'কে ছেট কৰিছে এইটো যি চিত্ৰ আছে এই এ চি হ'ল আমাৰ চেদক এ চি ছেদক হোৱাৰ লগে লগে ত্ৰিভু চতুৰ্ভুজ এ বি চি ডি চাৰিটা বিন্দু আছে সেই চাৰিটা বিন্দু এটা চতুৰ্ভুজ তাৰে চেডক হ'ল আমাৰ এ চি চ' এতিয়া এই টু ত্ৰিভুজ আৰু এই টু ত্ৰিভুজ আমাৰ গঠন কৰিছে সেই দুটা ত্ৰিভুজ আমি সৰ্বভৌমতা দেখাব লাগে এইটোৱে আমাৰ কুৱেশ্যনত কৈছে এতিয়া আমি চাওঁ কেনেকৈ আমি সৰ্বভৌমতা দেখাম যিহেতু এই চিত্ৰটো আমি দুবাৰকৈ নাকোঁ এইটোৰ পৰাই থাকিব এতিয়া জাষ্ট আমি কেনেকৈ লিখিব লাগে একদম চিম্পুলভাৱে একদম ইজি ৱে বুজাই দিম তোমালোকে চাই যাবা ভিডিঅ'টো স্কিপ নকৰিবা তেতিয়াহে বুজি পাবা এক্সাৰচাইজ ছেভেন পইণ্ট ওৱানৰ কুৱেশ্যন ফ'ৰ কি হোমাদা অ'কে ইয়াত কি কৈছে এল আৰু এল ডাইৰেক্ট লিখিম বেছিকৈ নিলিখোঁ ইয়াত এল আৰু এম সমান্তৰাল ৰেখাই ৰেখা এই দুডাল সমান্তৰাল ৰেখা আছে ঠিক আছে আৰু পি আৰু কিউ কি সমান্তৰাল ৰেখাই কি কৰিছে ছেট কৰিছে অ'কে মানে অপ'জিট এইটো যদি এইটো সমান্তৰাল লেখা এইটো হ'ল এইটো সমান্তৰাল লেখা অপ'জিট হ'লে আমাৰ ছে'ট কৰিব চ' চেট কৰাৰ লগে লগে আমি চিত্ৰৰ পৰা কি পাইছোঁ এ চি হ'ল চেদক চ' আমি লিখিম এইটো এ চি হ'ল চেদক অ'কে যেতিয়া এ চি এ চি চেদক হ'ব তেতিয়া এল আৰু এম পি আৰু কিউ বিন্দুকেইটাক আমি কে নে কি পাম এ বি চি ডি এইবোৰ বিন্দুত কি কৰিছে কাটিছে এইখিনি নিলিখিলেও হ'ব ডাইৰেক্ট এল আৰু এল সমান্তৰাল ৰেখা পি আৰু কি সমান্তৰাল ৰেখাই এ চি হ'ল চেদক অ'কে নাও আমি কি পাম চিত্ৰৰ পৰা চিত্ৰৰ পৰা অ'কে চিত্ৰৰ পৰা আমি কি পাম এ বি চি ত্ৰিভুজ এ বি চি আৰু ত্ৰিভুজ চি ডি এ আমাৰ কুৱেশ্যনটোত যেনেকুৱা দিয়া আছে আমি সেনেকৈ লিখিম তেতিয়া আমাৰ প্ৰমাণ কৰাত সুবিধা হ'ব এই দুটা ত্ৰিভুজ আমি সৰ্বভৌমতা দেখাব লাগে অৰ্থাৎ এইটোৱে আমাৰ প্ৰমাণ কৰিব লাগে এতিয়া আমি প্ৰমাণত যাওঁ প্ৰমাণ অ'কে এতিয়া প্ৰমাণ ইয়াৰ পৰা আমাৰ ষ্টাৰ্ট হ'ব গতিকে ত্ৰিভুজ এ বি চি আৰু ত্ৰিভুজ চি ডি এৰ পৰা এই দুটা ত্ৰিভুজৰ পৰাই আমাৰ ল'ব লাগিব এতিয়া চোৱা আমি যদি এই দুটা ত্ৰিভুজ চাওঁ অৰ্থাৎ এল এইটো ৰেখা আৰু এইটো ৰেখা আমাৰ সমান্তৰাল তোমালোকে চোৱা এইটো কোণ আৰু এইটো কোণ সমান হৈ আছে কিয় একান্তৰ কোণ নেক্সট যদি আমি চাওঁ এইটো কোণ আৰু এইটো কোণ সমান হৈ আছে কিয় একান্তৰ কোণ আৰু এই যে এডাল বাহু এই বাহু দুডাল দুটা ত্ৰিভুজে আছে চ' দুটা ত্ৰিভুজতে থাকিলে এইটো সাধাৰণ বাহু বুলি ক'ব প্ৰথম আমি এইটো কোন ইকুৱেল টু এইটো কণ আমি লিখোঁ অ'কে এতিয়া চাওঁ কোন বি এ চি ইকুৱেল টু কোন ডি চি এ আমি এনেকৈ লিখিব পাৰিম অ'কে এই প্ৰথম কণ্ডিশ্যনটো হ'ল কোন বি এ চি ইকুৱেল টু কোন এ চি ডি বা ডি চি এটো হ'ল আমাৰ কি একান্তৰ কোণ একান্তৰ কোণ এইটো এটা হ'ল দুই নম্বৰ কণ্ডিশ্যনটো আমাৰ কি হ'ব চ' এইটো আমাৰ গুচি গ'ল এইটো গুচি গ'ল চ' এইটো চ' কোন বি চি এ ইকুৱেল টু অৰ্থাৎ এইটো কোন ইকুৱেল টু এইটো কণ চ' এইটো কি ডি এ চি হ'ব কোন ডি এ চি সো এইট অ পিছন লিখো দুই নাম্বার কন্ডিশন সব বাহু টু এসি ইকল টু এসি এইটুকু কে কি সাধারণ বাহু সাধারণ বাহু সাধারণ বাহু কিন কয় হয় মানে দুটা ত্রিভুজতে থাকি ওকে সো তিন্বার কন্ডিশনটা হব কোন পি সি এ ইকল টু কোন ডি এ সি এইট আমার কি একান্তর কোণ একান্তৰ কোন একান্তৰ কোনবোৰ সমান এটেকে যি ত্ৰিভুজৰ তিনিটা কণ্ডিশ্যন এইটো হ'ল কোন এইটো হ'ল বাহু এইটো হ'ল কোন অৰ্থাৎ এতেকে ত্ৰিভুজ চোৱা এ বি চি সৰ্বসমূহ এতিয়া চোৱা ই কোণৰ সমান কি আছিল এ কোণৰ সমান চি কোণ আছিল ত্ৰিভুজ চিকোণ এতিয়া চোৱা অ'কে এইটো কোন সেইটো কোন একে হৈছে চ' চি লিখিলোঁ এতিয়া ডি কোণ এৰে ডি কোণ এৰে বি কোণ অ'কে ডি কোণ এ বি কোণ ইয়াতে ডি লিখিব লাগিব কিয়নো বি কোণ সমান সমান ডি কোণ হৈ আছে চ' ডি লিখিব লাগিব দেন বাকীটো কি হ'ব এ হ'ব এ চি ডি এ আমাৰ কি কৈছে চি ডি এ আমাৰ সমান হৈছে ব্ৰিকেটত আমি কি লিখিম কোন কোন বাহু কোন এইটো হিচাপত আমাৰ কি ত্ৰিভুজ দুটা কি সৰ্বসমূহ যেতিয়া আমাৰ সৰ্বসমূহ হ'ল এইটোৱে আমাৰ কি কৰিব লাগে প্ৰুফ কৰিব লাগে বেলেগ একো কোৱা নাই এইটো আমাৰ কি প্ৰুফ এইটোৱে আমাৰ প্ৰুফ কৰিব দিছে ফাৰ্ষ্ট কথা এই চিত্ৰৰ পৰা আমি দুটা ত্ৰিভুজ পাইছোঁ এই দুটা ত্ৰিভুজ আমাৰ কি কৰিব লাগে সৰ্বসমূহ কৰিব লাগে কুৱেশ্যনটোত আমাৰ দিয়া আছে এল আৰু এম ৰেখা দুডাল কি সমান্তৰাল পি আৰু কি অ' সমান্তৰাল চ' সমান্তৰাল ৰেখাবোৰ অনুপ অনুৰূপ কোণবোৰ সমান্তৰাল বা একান্তৰ কোণ অ'কে এনেকুৱা হৈ থাকে এইটো কোন ইকুৱেল টু এইটো কোন আৰু এইটো কোন ইকুৱেল টু এইটো কোন আৰু এইটো আমাৰ সাধাৰণ বাহুজা সেইখিনি লিখিছোঁ চ' সেই হিচাপত আমাৰ ত্ৰিভুজ দুটা কি হৈ আছে সৰ্বসমূহ হৈ আছে অ'কে চ' নেক্সট কুৱেশ্যনলৈ আমি একবাৰিম নেক্সট কুৱেশ্যনটোত কি কৈছে চোৱা এল ৰেখাডালে অৰ্থাৎ এইটো চিত্ৰ যে আমাৰ দিয়া আছে এই চিত্ৰৰ পৰা আমি প্ৰব্লেমটো চল্ভ কৰিব লাগিব একেবাৰে ইজি হৈ আছে এই ৰেখাডালে এই সমাধিখণ্ডক মানে এই যিটো কোণ আছে সেইটো কোণক সমান দুটা ভাগত ভাগ কৰিছে মানে সমাধিখণ্ডি কৰিছে চ' বি এলৰ ওপৰত যিকোনো এটা বিন্দু অৰ্থাৎ এই এল ৰেখাডালৰ ওপৰত বি যিকোনো এটা বিন্দু লৈছে অ'কে চ' বি পি আৰু বিকিউ দুডাল লম্ব' এই বি পি আৰু বিকিউ দুটা লম্ব হৈ আছে এই এইখিনি আমাৰ দিয়া আছে তেন্তে প্ৰমাণ কৰিব লাগে যে এইটো ত্ৰিভুজ সৰ্বাংগমো এইটো ত্ৰিভুজ মানে এইটো ত্ৰিভুজ সৰ্বাংগমো এইটো ত্ৰিভুজ আৰু বি পি ইকুৱেল টু বি বিকিউ হ'লে বা বিৰ পৰা সমান দূৰত্বত আছে কোন এৰ পৰা সমান দূৰত্বত আছে অ'কে চ' এইটো আমি লিখিম কেনেকৈ বা লিখা প্ৰচেছটো কুৱেশ্যনটোত দি আছে কি এল ৰেখাডাল এই সমূিখণ্ডত বি এলৰ যিকোনো এটা বিন্দু সেইখিনি লিখিব লাগিব বেলেগ আকৌ নিলেখোঁ অ'কে চ' যিখিনি বস্তু আমাৰ দিয়া আছে এইটো চিত্ৰ এইটোৱেই থাকিব চিত্ৰটো নতুনকৈ আঁকি নলওঁ চ' সমাদা ফাইবৰ চলিউচন ফাইবৰ চলিউচন দিয়া আছে দিয়া আছে আমাৰ যি যি বস্তুবোৰ দিয়া আছে সেই বস্তুবোৰে আমি লিখিম অ'কে দিয়া আছে কি এল ৰেখাডাল এৰ সমুধিখণ্ড সেইখিনি লিখিব লাগিব নহ'লে আমি কুৱেশ্যনটোত মানে কমপ্লিট নহ'ব ঠিক আছে সমুধি খণ্ড অ'কে সমুধিখণ্ড হোৱাৰ লগে লগে এইটো কোন আৰু এইটো কোন সমান হৈ গৈছে দেন বি পি আৰু বিকিউ আমাৰ কি সমান দুটা লম্ব লম্ব হোৱাৰ লগে লগে এইটো কণ আৰু এইটো কণ সমান এইটো আমি ডাইৰেক্ট কণ্ডিশ্যনত লিখিম অ'কে চ' এতেকে চিত্ৰৰ পৰা এতিকে প্ৰমাণ কৰিব লাগে যে আমাৰ প্ৰমাণ কৰিব লাগে কি ত্ৰিভুজ এ পি বি এ পি বি সৰ্বসমূহ ত্ৰিভুজ এ কিউ বি তাত এই চিত্ৰটো চোৱা এই চিত্ৰটো যদি চাওঁ এইটো ত্ৰিভুজ আৰু এইটো ত্ৰিভুজ দুটা হৈছে এই দুটা ত্ৰিভুজ সৰ্বসমূহ দেখাব লাগে তাৰপিছত বি পি ইকুৱেল টু বি কিউ যেতিয়া সৰ্বসমূহ ত্ৰিভুজ হ'ব তেতিয়া বি পি ইকুৱেল টু বি কিউ বাহু দুটা আমি সমান দেখাব লাগে এইটোৱে আমাৰ কৈছে বাকী একো কোৱা নাই অ'কে চ' এতিয়া প্ৰমাণ কোন দুটা ত্ৰিভুজ ল'ম এই দুটা ত্ৰিভুজ এ পি বি আৰু ত্ৰিভুজ এ কিউ বিৰ পৰা যিটো ত্ৰিভুজ দুটা দে আছে সেই ত্ৰিভুজৰ পৰাই ল'ম বেলেগ আৰু বেলেগ ত্ৰিভুজৰ পৰা কি ল'ম অ'কে এতিয়া চোৱা যিটো আমাৰ কি কৈছে এইটো কোণ এইটো কণ সমাধিখণ্ড হৈ আছে চ' আমি প্ৰথম যিটো আছে কোন পি এ বি ইকুৱেল টু কোন কিউ এ বি অৰ্থাৎ ব্ৰেকেটত লিখিম এল এল এ কোন এক সম্ডিত সমধিখন অ'কে এইটো এলে কোন এক সম্ডিত কৰিছে সেইকাৰণে এইটো হৈছে তাৰপিছত বি পি আৰু বিকিউ আমাৰ পাৰপেণ্ডিকুলাৰ পাৰপেণ্ডিকুলাৰ হ'লে এইটো কোন নাইণ্টি ডিগ্ৰী এইটো কোন নাইণ্টি ডিগ্ৰী অ'কে দেন এইটো ত্ৰিভুজ আৰু এইটো ত্ৰিভুজ চোৱা এই দুটা ত্ৰিভুজৰ এইডাল কি আমাৰ সাধাৰণ বাহু চ' দুই নম্বৰ কণ্ডিশ্যন কি হ'ব এ বি ইকুৱেল টু এ বি আমাৰ কি সাধাৰণ সাধাৰণ বাহু সাধাৰণ বাহুটো এটাই থাকে এ বি ইকুৱেল টু এ বি চ' তিনি নাম্বাৰত হ'ব এই টু কোন ইকুৱেল টু এইটো কোন অৰ্থাৎ কোন এ পি বি ইকুৱেল টু কোন এ কিউ বি এইটো কি হৈ আছে লম্ব' বি পি আৰু বি কিউ এলৰ ওপৰত এলৰ পৰা কি এলৰ পৰা লম্ব এইটো দেও আছে অ'কে চ' এটা হ'ল কোন আৰু এটা হ'ল বাহু আৰু এটা হ'ল কোন চ' এতিয়া কে ত্ৰিবুজ এ বি প্ৰথম ত্ৰিভুজটো আমি একেবাৰে ইজিলি লিখিম এতিয়া চোৱা এ কোণৰ সমান সমান কি আছিল এতিয়া চোৱা এতিয়া এ কোণৰ সমান সমান এ কোণে আছিল চ' সৰ্বভোম ত্ৰিভুজ এ লিখিম অ'কে দেন পি কোণৰ সমান সমান কিউ আছিল চ' ইয়াতে পি আছে চ' নেক্সটটো আমাৰ কি হ'ব কিউ হ'ব অ'কে তাৰপিছত পি বি কোণ সমান সমান বি এইটো শ্বৰ্তটো হ'ল কি কোণ মানে কো বা ক এইটো অ'কে আমি ত্ৰিভুজটো সৰ্বসমূহ কেনেকৈ লিখিছোঁ প্ৰথম ত্ৰিভুজটো আমি এজ ইট ইজ ইজি একে এইটো এ পি বি ত্ৰিভুজ এ পি বি অ'কে বুজি পালা নেক্সট যেতিয়া ত্ৰিভুজ দুটা সৰ্বসমূহ হ'ব সৰ্বসমূহৰ লগে লগে আমি কি লিখিব পাৰিম এই বি পি বা কিউ বি এই দুটা ইকুৱেল হৈ আছে চ' বি পি ইকুৱেল টু কিউ বি এইটো এই দুটা বস্তু আমাৰ দেখাব লাগিব সৰ্বসমূহ হ'লে তাৰ বাহুবোৰো কি হয় সমান হয় এইটোৱে আমি দেখাব লাগে অ'কে চ' এতিয়া আমি কুৱেশ্যন ছিক্সলৈ আহিম ছিক্সত কি কৈছে চিত্ৰত ছেভেন পইণ্ট টু ওৱান এইটো চোৱা চিত্ৰ যেনেকুৱা থাক নাথাকক কিয় চিত্ৰ চাই ভয় কৰিব নালাগে জাষ্ট আমি কুৱেশ্যনটো এবাৰ ৰিড কৰিম তাৰপিছত আমি বুজি পাম এ চি ইকুৱেল টু এ ডি অৰ্থাৎ এ চি এ চি ইকুৱেল টু এ ডি এ ই মানে এই দুটা বাহু ইকুৱেল এ বি ইকুৱেল টু এ বি ইকুৱেল টু এ ডি এই দুটা আছে আৰু কোন বি এ ডি বি এ বি এ ডি মানে এইটো কোন ইকুৱেল টু এইটো কোন ই এ চি ই এ চি ইকুৱেল দিয়া চি তেন্তে বি চি ইকুৱেল টু ডি ই দেখাব লাগে এতিয়া চ এইটো হ'ল আমাৰ বি চি আৰু এইটো হ'ল আমাৰ ডি এই বি চিক লৈ এই বি চিক লৈ কোনটো ত্ৰিভুজ গঠন কৰিছে এইটো ত্ৰিভুজ গঠন কৰিছে আৰু ডি ইক লৈ এইটো ত্ৰিভুজটো গঠন কৰিছে অৰ্থাৎ ত্ৰিভুজ দুটা কি ত্ৰিভুজ দুটা হ'ল ত্ৰিভুজ এ বি চি আৰু এণ্ড কি হ'ব এ ডি ই ঠিক আছে এতিয়া এতিয়া চোৱা এই দুটা ত্ৰিভুজ আমি সৰ্বমু দেখালেহে আমি বি চি ইকুৱেল টু বি ডি এ মানে এই বি চি ইকুৱেল টু ডি এ আমি দেখাব পাৰিম অ'কে এতিয়া চলচিত্ৰৰ পৰা আমি কেনেকৈ কি কৰোঁ তোমালোকে চাই যোৱা ভিডিঅ'টো স্কিপ নকৰিবা অ'কে চ' প্ৰথম ছিক্সৰ আনচাৰ ঠিক আছে ইয়াত ডাইৰেক্ট ইয়াত বেলেগ একো কৰিব ন যি যি বস্তু দিয়া আছে এ চি ইকুৱেল টু এ ই এটা দি আছে এ বি ইকেল টু এ ডি দি আছে দেন কোন বি এ ডি ইকুৱেল টু কোন ই এ চি এই তিনিটা বস্তু আমাৰ দিয়া আছে এই তিনিটা বস্তুৰ পৰা আমি কি কৰিম বি চি ইকুৱেল টু ডি ই আমি দেখাব লাগে চ' এইটো পৰা আমি কি কৰিম কোন বি এ ডি প্লাছ এইটো চোৱা এইটো কোণৰ লগত এই সৰু কোণটো আমি যোগ কৰি দিম চ' কোন কোন ডি এ চি চ' দুয়োফালে আমি কৰিম ডি এ চি টো কোন ই এ চি কোন ডি এ চি এতিয়া চোৱা আমি এইটো কোন ইকুৱেলটো এইটো পাইছোঁ দুয়োফালে যদি আমি সমান সমান বস্তু যদি আমি যোগ কৰি দিওঁ সমানেই হ'ব এতিয়া ইউকুৱেলিডিৰ ইউকুৱেলিডিৰ স্বীকাৰ্য মতে হৈছে সমান সমান বস্তু যদি দুয়োফালে বিয়োগ কৰোঁ বা দুয়োফালে যোগ কৰোঁ আমাৰ সমানেই হৈ থাকে তাৰ কোনো মানৰ পৰিৱৰ্তন নহয় চ' আমি সমান সমান কোনটো আমি কি কৰিছোঁ যোগ কৰিছোঁ ছ' সমান সমান যোগ কৰাৰ লগে লগে এইটো অভাৰ অল এই গোটেইখিনিৰ মানটো হ'ল বি এ চি চ' কোন বি এ চি ইকুৱেল কোন ই এ ডি হৈ আছে ই এ ডি হৈ আছিল এইটো প্ৰব্লেমত এইটোৱেই আনিব লাগে বাকী দুটা বস্তু দিয়াই আছে এইটো হ'ল তিনিটা বস্তু চ' এনে এনেকুৱা হ'ল চ' এতিয়া আমি কি কৰিম ত্ৰিবুশ এ বি চি আৰু ত্ৰিবুজ এ ডি ই অৰ্থাৎ এ বি সি আর এ ডি ই এই দুটা ত্রিভুজরপরা এটা চথম যার কন্ডিশন হব কি এসি ইকল টু এ অর্থাৎ কি হয়েছে এসি ইকল টু এই সমান সমান এই দুটা ত্রিভুজ এসি ইকল টু এ ই আমার কি আছে দিয়া আছে দিয়া আছে ধুনিয়া আমার কি আছে দিয়া আছে এসি ইকল টু এ তারপি এ বি ইকুৱেল টু এ ডি অৰ্থাৎ এই টু ইকুৱেল টু এ টু অ'কে চ' এইটো আমি লিখিব লাগিব চ' দুই নাম্বাৰত লিখিম এ বি ইকুৱেল টু এ ডি এইটোও কি আছে দিয়া আছে দিয়া আছে এইটো এ বি ইকুৱেল টু এ ডি আমাৰ দিয়া আছে তিনি নাম্বাৰত এইটো আমি সমীকৰণ ওৱানত দিব পাৰোঁ সমীকৰণ ওৱান দিব পাৰোঁ চ' তিনি নাম্বাৰত কি আছে কোন বি এ ডি ইকুৱেল টু কোন ডি এ চি অৰ্থাৎ এই টু কোন আৰু এই টু কোন সমান হৈ আছে চ' এইটো ওৱানৰ পৰা ওৱানৰ পৰা অ'কে একেবাৰেই এ চি ফাৰ্ষ্ট হ'ল এ চি ইকুৱেল টু এই আমাৰ এইটো দি আছে এ বি ইকুৱেল টু এ ডিম এইটো দিয়া আছে তাৰপিছত ইটো কোণৰ পৰা আমি এই যে ডাঙৰ কোণটো আমি কি কৰিছোঁ এইটো কোণৰ পৰা ডাঙৰ কোণটোলৈ আমি ট্ৰাঞ্চফাৰ কৰিছোঁ এইটোৱেই লাগে বাকী একো নালাগে এতিয়া আমি কি পাম এই দুটা ত্ৰিভুজৰ পৰা এতেকে ত্ৰিভুজ এ বি চি সৰ্বসমূহ এ কোণৰ সমান সমান কি কোণ হৈ আছে দিয়া চোণৰ সমান সমান এই কোণ হৈ আছে চ' এ তাৰপিছত বি কোণৰ সমান সমান কণ হৈ আছে এ ডি এতিয়া চে বি কণৰ সমান ডি কোণ হৈ আছে অৰ্থাৎ এই টু বি কোন এই টু ডি কণ এ ডি তাৰপিছত ই চিকনৰ সমান সুমান ই কণ হৈ আছে অৰ্থাৎ এই টু চি কোণ এইটো ই কোন এইটো সমান সমান হৈ আছে ডি ই এতিয়া আমি কুৱেশ্যনটোত কি কৈছে বি চি ইকুৱেল টু ডি ই দেখাব লাগে এতিয়া ত্ৰিভুজটো কেনেকুৱা চ' বাহু বা বা ক ধৰ্ম ত্ৰিভুজ দুটা সৰ্বসমূহ চ' এতিয়া কে লাষ্টৰ বি চি বাহু ইকুৱেল টু ডি বাহু ইকুৱেল হ'ব কিয়নো ত্ৰিভুজ দুটা সৰ্বসমূহ যিহেতু ত্ৰিভুজ এ বি চি সৰ্বসমূহ ত্ৰিভুজ এ ডি ই এইটো আমাৰ হ'ল আনচাৰ অ'কে চ' একেবাৰে চিম্প্লি চ' বি চি টি ভালকৈ লিখি দিওঁ বি চি অ'কে সাৰ্বভৌম ত্ৰিভুজৰ বাহুবোৰ সমান হয় আমি কেনেকৈ শিকাইছিলোঁ এ বি ইকুৱেল টু এ ডি হ'ব বি চি ইকুৱেল টু ডি ই হ'ব তাৰপিছত এ চি ইকুৱেল টু এ ই হ'ব এনেকৈ আমি বাহুবোৰ লিখিব লাগে আগৰ ভিডিঅ'বোৰত কৈ আহিছোঁ ধুনীয়াকৈ অ'কে চ' এতিয়া আৰু বুজাব লাগে একো নাই ছ' থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'